Ahomor Nogao Kagos Kol Kormosari Honkot Nami Hise, Kagos Kol Kormosari, Abahi Grihobur, Eribolo near the Honadia Huse, Actress January Vitor, Abahi Griho, Kalikora near the Honahise, HPCL or Liquidator, Kuldi Barmar, Ejanoni Pleron. Anybody a portress, Mahed or Mohapora, Elu Bonset of Huse, any Panihan or Abosa Tarporot, and then Honor of Janoni, Teluko, Etiapango Felice. Actress January Vitor, Abahi Griho, Kalikora near the Honahise, HPCL or Liquidator, Kuldi Barmar Pora, our Etiat Lucas Post of Ridise. যে তেওলোকে ঘর এই মিডিয়া গহাছে সন্দৰ্ভত এক প্ৰতিবেদন আমাৰ সংবাদদাতা অজয় পল 33 মাহৰ দৰমহাৰ পৰা বঞ্চিত হোৱাৰ পিছত এইবাৰ আবাহী গৃহ ত্যাগ কৰিবলৈ নিৰ্দেশ আহিছে নগাঁও আৰু কাছাৰ কাগজ কলৰ কৰ্মচাৰী হল মই বৰ্তমান উপস্থিত আছো জাগিৰোডৰ নগাঁও কাগজ কলত আৰু এই যে জাননী অহাৰ পিছতে তীব্র প্ৰতিক্ৰিয়া সৃষ্টি হৈছে কৰ্মচাৰীসকলৰ মাজত আৰু প্ৰথমতে মই এগৰাকী কৰ্মচাৰী আছে এই নগাঁও কাগজ কলৰ মই তেওঁৰ পৰা প্ৰতিক্ৰিয়া জানিব বিচাৰিম হয় আজি যোৱা 25 নৱেম্বৰত জি এনসিএলটি আমাৰ লিকুইডেশ্যন ঘোষণা কৰিছে সেই ঘোষণা কাগজখন কালি আহি পাইছে আৰু সেই কাগজখন আমাৰ নোটিছ বৰ্ডত হ্যাঙিং কৰিছে আৰু এই কাগজখনে এইটোকে আমাক জনায়ছে যে অহা জানুৱাৰী 31 তাৰিখৰ ভিতৰত আমাক কোৱাৰ্টাৰসমূহ খালি কৰি দিব দিছে আৰু যিকোনো প্ৰকাৰে আমাক উলিয়াই দিয়াৰ হেতে ব্যৱস্থা কৰাৰ ব্যৱস্থা লৈছে গতিকে এই ব্যৱস্থাটোৱে আমাক এনেকুৱা কৰিছে যে আজি আমাৰ ল'ৰা ছোৱালীবিলাক পঢ়ি আছে পঢ়া ল'ৰা ছোৱালীবিলাক আমি ক'ত লৈ যাম প্ৰশ্ন হ'ল এইটো আজি 36 মাহে দৰমহা পোৱা নাই দ্বিতীয়তে আমাৰ পানী লাইট সম্পূৰ্ণভাৱে আমাৰ বন্ধ হৈ যোৱাৰ উপক্ৰম হৈছে গতিকে আমি ধিক্কাৰ দিছোঁ অসম চৰকাৰক আৰু ভাৰত চৰকাৰক সৰ্বানন্দ সোণাল ডাঙৰীয়াই যি কৈছিল যে এনচিএলটিয়ে যদি লিকুইডেশ্যন কৰে তেওঁ আইনলৈ যাব আৰু আইনৰ যিকোনো পৰিস্থিতিৰ মাজতে তেওঁ আইনৰ পৰা এই বস্তুটো মুকলাই আনি পেপাৰ মিল খোলাৰ ব্যৱস্থা কৰিব গতিকে তেওঁক আহ্বান জনাইছোঁ তেওঁ যি কথা কৈছিল এই কথাত তেওঁ ৰাখি পেলাই তেওঁৰ বক্তব্য ৰাখি পেলাই তেওঁ মিল খোলাৰ ব্যৱস্থা কৰক আমাৰ যি কোৱাৰ্টাৰ এৰিয়াৰ ব্যৱস্থা কৰিছে এইসমূহ বন্ধ কৰি আমাৰ পানী লাইট আৰু ল'ৰা ছোৱালীক পঢ়াৰ ব্যৱস্থা কৰাৰ কাৰণে তেওঁক মই আহ্বান জনাইছোঁ এইটো অতি দুৰ্ভাগ্যজনক আৱেশিক এলেকাৰ পৰা আমাক যিহেতু ওলাই যাব দিছে 31 জানুৱাৰীৰ ভিতৰত এইটো অতিকৈ দুৰ্ভাগ্যজনক কুলদীপ বৰ্মাৰ এই যি নটিছ দিছে আমি সেই নটিছ নামানো আমাৰ যেতিয়ালৈকে আমাৰ শ্ৰমিক কৰ্মচাৰীৰ প্ৰাপ্য দৰমহা আৰু আমাৰ যিবিলাক শ্ৰমিক কৰ্মচাৰীৰ চাকৰি এতিয়াও বহুত দিনৰ আছে তেওঁলোকৰ চাকৰি সুনিশ্চিত নকৰালৈ তেওঁলোকে কোনো কুলদীপ বৰ্মাৰ আমি নটিছ কোনো জাননী আমি মানিব নোৱাৰোঁ আৰু আমাৰ যেতিয়ালৈকে আমাৰ প্ৰাপ্য আমি তেওঁলোকক ভিক্ষা খোজা নাই আমাৰ প্ৰাপ্য দৰমহা যেতিয়ালৈকে তেওঁলোকে আদায় নিদিয়ে তেতিয়ালৈকে আমাৰ ওপৰত যদি তেওঁলোকে শাসন ব্যৱস্থা গ্ৰহণ কৰি পুলিচ মিলিটাৰী দ্বাৰা যদি আমাৰ ওপৰত অত্যাচাৰ কৰে কোৱাৰ্টাৰ ভেকেট কৰিবলৈ দিয়ে তেতিয়াহ'লে ইয়াত ৰক্তৰ প্ৰবাহ ৰক্ত নদী বব আৰু আমাৰ তেজে তেওঁলোকে ফাঁকু খেলিহে তেওঁলোকে আমাৰ ইয়াত প্ৰৱেশ কৰিব পাৰিব আৰু দ্বিতীয়তে কথা হ'ল জাগিৰোডত আমাৰ একো অশান্তি হোৱা নাই শান্তি সমদলৰ প্ৰয়োজন নাই গতিকে তেওঁলোকে যদি ভাবিছে তেওঁলোকে আমাৰ মিলটোত আহা আমাৰ মিলটো চলোৱাৰ ব্যৱস্থা অতি সোনকালে কৰিব লাগে কাৰণ তেওঁলোকৰ বাৰম্বাৰ কমিটমেণ্ট দিয়াৰ পিছতো আমাৰ মিলৰ যি অৱস্থা আছে আমাৰ 60 জনকৈ শ্ৰমিকক হত্যা কৰিছে তেওঁলোকে তাৰ 3 জনে আত্মহত্যা কৰিছে তেওঁলোকৰ যি প্ৰতিশ্ৰুতি আজিলৈকে পালন কৰিব নোৱাৰে অসমৰ ৰাইজৰ